Good morning, student. Today I am going to discuss with you the uses of have and has. Use of have and has. আজি মই শিকাম তোমালোকক have আৰু hasৰ ব্যৱহাৰ। have আৰু hasৰ ব্যৱহাৰ আমি শিকিম, গতিকে ভিডিঅ'টি শেষলৈকে চাবা। have আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ have কাৰোবাৰ কিবা থাকিলে have বা has ব্যৱহাৰ কৰা হয়, অৰ্থাৎ থকা বুজালে ন। যদি কিবা থকা বুজায় তেতিয়াহ'লে have বা has ব্যৱহাৰ হয়। এতিয়া আমি haveৰ ব্যৱহাৰটো শিকিম। have haveৰ ব্যৱহাৰ। haveৰ ব্যৱহাৰ haveনো কাৰ কাৰ লগত আমি ব্যৱহাৰ কৰিম। এতিয়া I লগত হ'ব, we লগত হ'ব, you লগত হ'ব, they লগত হ'ব। এইকেইটা লগত কি হ'ব? have। I লগত have, we লগত have, you লগত have, they লগত have। এতিয়া চোৱাচোন, যদি আমি ইয়াত দিওঁ a pen, চোৱাচোন কি হ'ল? I have a pen। কি হ'ব? I এক নম্বৰ চেণ্টেন্সটো দিওঁ I have a pen। We have a pen। You have a pen। They have a pen। নাজানো ছেকেণ্ড চেণ্টেন্স কি হ'ব? We have a pen। Third, you have a pen। And fourth, they have a pen। এতিয়া have কাৰ লগত ভৰাই আমি গম পালোঁ I, we, you and they। And also have is used in the plural noun। যদি প্লুৰেল নাউন থাকে তেতিয়াহ'লে প্লুৰেল নাউনৰ লগতো আমাৰ কি হয়? have ব্যৱহাৰ হয়। যেনে যদি কওঁ ৰাম and যদু this a pet dog। ৰাম আৰু যদুৰ এটা পোহনীয়া কুকুৰ আছে। তেতিয়া যে আমি এইকেইটা কি পাইছিলোঁ? ৰাম আৰু যদু, এইটো কি আছে? প্লুৰেল নাউন, মানে দুটা নাউন আছে ইয়াতে, এক বা একাধিক। গতিকে প্লুৰেল নাউন যদি হয় তেতিয়াহ'লে আমি কি লিখিম? have লিখিম। এইটো মনত ৰাখিবা। প্লুৰেল নাউন যদি হয় তেতিয়াহ'লে প্লুৰেল নাউনৰ লগত have ব্যৱহাৰ হয়। এইটো আমি এটা নিয়ম, এইটো আমি মনত ৰাখিম। গতিকে haveৰ ব্যৱহাৰটো নিশ্চয় তোমালোকে বুজি পাইছা। কেতিয়া হয়? I লগত হয়, we লগত হয়, you লগত হয়, they লগত হয়।
তাৰপিছতে প্লুৰেল নাউনৰ লগত প্লুৰেল নাউন PLURAL প্লুৰেল নাউনৰ লগত have ব্যৱহৃত হয় প্লুৰেল নাউনৰ লগত এতিয়া আমি যাম হেছৰ ব্যৱহাৰ has hasৰ ব্যৱহাৰ use of has এতিয়া has কেতিয়া কেতিয়া ব্যৱহাৰ হয় where can we use has we can use has he she and it he she and it has a long pencil we can form that sentences as follows number 1 he has a long pencil number 2 hob she has a long pencil and number 3 it has a long pencil আমি হেছটো এতিয়া আমি কি হি সি আৰু ইটৰ লগত আমি ব্যৱহাৰ কৰিব লাগে বা হেছটো ব্যৱহাৰ হয় হি সি এণ্ড অলছ' ইট এতিয়া আৰু যদি আমাৰ ছিংগুলাৰ নাউন দিয়ে ছিংগুলাৰ নাউনৰ লগত আমি হেছ ব্যৱহাৰ কৰিম যেনে যদি কয় the cow this 4 legs the cow 4 legs 4টা ঠেং আছে গতিকে the cow এতিয়া আমি the cow কি বহে আমি পাইছিলোঁ নেকি আমাৰ চাৰ্টখনত হি সি ইটৰ লগতে আমি পাইছোঁ গতিকে আমি জানিম যে যদি ছিংগুলাৰ নাউন হয় দেন উই কেন ইউজ has the cow has 4 legs ছিংগুলাৰ নাউন এইটো অপশ্যনেল আমি এইটো জানিব লাগিব কি হয় ছিংগুলাৰ নাউন নৰ লগত has ব্যৱহৃত হয় তাৰমানে আমি এটা কথা মনত ৰাখিম যে ছাবজেক্ট ইট ছাবজেক্টটো যে ইট ছাবজেক্টটো আমি এই বুলি ধৰি ল'ম দেন আদাৰ্ছ যিবিলাক ছাবজেক্ট দিয়ে সেই ছাবজেক্টবিলাক ইটত সোমাই পৰিব আৰু যদি ছিংগুলাৰ নাউন হয় দেন উই কেন ইউজ হেজ এণ্ড ইফ প্লুৰেল নাউন দেন উই কেন ইউজ হেভ এতিয়া হেজ আৰু হেভৰ ব্যৱহাৰখিনি আমি শিকিলোঁ গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা আৰু তোমালোকে এইটো কৰিব পাৰা যে তোমালোকে স্কিপ কৰি পেলাই তোমালোকে স্ক্ৰীনশ্বট মাৰি পেলাই তোমালোকে লিখি ল'ব পাৰা নিয়মখিনি এই নিয়মখিনি লিখি ল'লে তোমালোকে বিশেষকৈ এই চাৰ্টখন হেছৰ ব্যৱহাৰ এইখিনি কাৰ লগত হয় আৰু হেছৰ ব্যৱহাৰ এইখিনি কাৰ লগত হয় এইখিনি তোমালোকে যদি ভালকৈ মনত ৰাখি লোৱা তেতিয়াহ'লে তোমালোকে হেছ আৰু হেভৰ ব্যৱহাৰটো তোমালোকৰ কেতিয়াও ভুল নহ'ব গতিকে ভিডিঅ'টি আজি ইমানতে সামৰণি মাৰিম তোমালোকে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে তোমালোকক ধন্যবাদ থাকিল আৰু যদি ভিডিঅ'টি চাই কেনে পালা তেতিয়াহ'লে
কমেণ্ট কৰি জনাবা আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ থেংক ইউ